Hello and welcome to Northeast PSC. Ajir the Assam Tribune newspaper analysis ot hokoluke swagatum janaisu. Ajir important article keta discuss koribo chesta korim. Prothom article soar agote moi kobo khojisu, if you are liking this initiative, please subscribe to the channel and also comment how can we improve this initiative. Okay, so prothom article hol list questions from 3 state MPs in the 17th Lok Sabha. Ami MP burok mane elect koru, teolokor main kam ki, they represent a constituency, হয় না এটা সংসদীয় ক্ষেত্ৰক তেওঁলোকে ৰিপ্ৰেজেন্ট কৰে আৰু তাৰ সেই সংসদীয় ক্ষেত্ৰৰ লগত জড়িত যিমানবোৰ ইস্যু আছে পাৰ্লিয়ামেন্টত উঠাব লাগে, দে পাৰ্টিসিপেট ইন ল মেকিং প্ৰসেস, হয় না বিকজ এমপিস দে আৰ লেজিসলেচাৰ কোন হয় হু মেক ল, ঠিক আছে। তো এওঁলোকে কি কৰে ল মেকিং যেটো এক্টিভিটি আছে তাত পাৰ্টিসিপেট কৰি আছে। কিন্তু আমি কি দেখা পাইছো বহুত এনেকুৱা এমপি আছে যিসকলে দে বিকাম দ্য এমপি এণ্ড দে সেলডম টেক পাৰ্ট, ঠিক আছে। বহুত এনেকুৱা এমপি আছে অভাৰ অন এন এভাৰেজ 79% যদি এমপিৰ কথা কওঁ, মানে যেটো এমপিবোৰ আছে তেওঁলোকৰ যেটো পাৰ্সেন্টেজ আছিল এটেন্ডেন্স around 79%. এইবোৰ আমি কিয় জানিব লাগিব, টু these are essential to held our representatives accountable, কিয়নো আমি তেওঁলোকক ভোট দিছো কিবা এটা আশা লৈ হানা, whether they are doing that job like wholeheartedly or not, that has to be taken care. Okay, on an average 79% asile teonokor attendance aru 10% enukwa MP asile jihokolor mane attendance less than 60% asile, thik ase। Maharashtra MP bur mane highest question hudisile 370 per MP, Andhra Pradeshor 275, Rajasthanor 273 aru North Eastern States kotha jodi hudu on an average 152 questions hudisile। আৰু অসমৰ কথা যদি কওঁ, বিজেপিৰ এজন এমপি আছিলে দিলীপ শইকীয়া ডাঙৰীয়া, তেওঁ সকলোতকৈ বেছি কোৱেশ্চন সুধিলে, ফলোড বাই আব্দুল খালেক সাহেব, ঠিক আছে। আৰু আব্দুল খালেক সাহেবৰ মানে যেটো মানে পাৰ্সেন্টেজ আছিলে মানে যেটো পাৰ্টিসিপেশন আছিলে 91% যেটো তেওঁৰ এটেন্ডেন্স আছিলে, ঠিক আছে। ইয়াৰ উপৰি ওভাৰঅল উইমেন এমপিস পাৰ্টিসিপেটেড ইন 39 ডিবেটস আৰু মেন এমপিস পাৰ্টিসিপেটেড ইন 46 ডিবেটস। ওকে, so only 4 of the 14 MPs from Assam brought private member bills, etu naam sabo para। So what are these things? Yat ami ki sabo lagibo, yat ami sabo lagibo what are private member bills, ঠিক আছে। private member bills কি হয়, any bill that has been introduced by any other MP other than ministerৰ বাহিৰে যিমানবোৰ MP আছে, ঠিক আছে, মানে রুলিং পার্টির পৰাই হোক বা অপোজিশন পার্টির পৰাই হোক, যদি মিনিষ্টাৰ নহয় তেন্তে বাকি সকলোবোৰ এমপিক আমি কি বুলি কওঁ, প্ৰাইভেট এমপি বুলি বা প্ৰাইভেট মেম্বাৰ বুলি কওঁ। আৰু তেওঁলোকে যদি কোনো এটা বিল যদি ইন্ট্ৰোডিউস কৰে, সেই বিলবোৰক আমি কি বুলি কওঁ, প্ৰাইভেট মেম্বাৰ বিল বুলি কওঁ। সো ইট ইজ ভেৰি ইম্পৰ্টেণ্ট দ্যাট আমাৰ যিমানবোৰ আমাৰ এমপি আমি ইলেক্ট কৰোঁ, তেওঁলোকে দে পাৰ্টিচিপেট হোল হাৰ্টেডলি, দে পাৰ্টিচিপেট ইন ল মেকিং প্ৰচেছ, সো দে কন্ট্ৰিবিউট ইন দি ওভাৰঅল ডেভেলপমেণ্ট অফ দ্য কাণ্ট্ৰি, ওভাৰঅল পলিচি মেকিং অফ দিছ কাণ্ট্ৰি, অল দিছ থিংছ আৰ দেয়াৰ। অ'কে, সো নেক্সট এটা মানে ইয়াত এড আসলে কিন্তু বহুত ইম্পৰ্টেণ্ট এড হয়, সেইকাৰণে মই ইয়াত ইনক্লুড কৰিছোঁ। আমি কি জানো, যেতিয়া মানে ডেট এনাউন্স হয়, ইলেকশ্যনৰ ডেট এনাউন্স হয়, সেইদিনাৰে পৰা মডেল কোড অফ কণ্ডাক্ট ইয়াত কি কৰা হয়, ইমপ্লিমেণ্ট কৰা হয় বাই দ্য ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া। মডেল কোড অফ কণ্ডাক্টটো সদায় আমি কি দেখা পাওঁ, বহুত যিবোৰ প্ৰভাৱশালী যিবোৰ মানে লিডাৰ আছে তেওঁলোকে কি কৰে, ভাইলেট কৰে, দে ভাইলেট দিছ মডেল কোড অফ কণ্ডাক্টছ। চ' হাউ কেন উই টেক কেয়াৰ অফ দিছ ভাইলেশ্যনছ? আমি যিবোৰ মানে জেনেৰেল যিবোৰ আমি নাগৰিক আছে, আমাৰ এটা দায়িত্ব থাকে। ইয়াত এটা এপ আছে, সেইটো এপৰ নাম হ'ল চি ভিজিল এপ। ইয়াত চোৱা, চ' ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া হেজ লঞ্চড চি ভিজিল এপ। ইয়াত আমাৰ যিবোৰ মানে চিটিজেন আছে, তেওঁলোকে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াক কি কৰিব পাৰে, কমপ্লেইন কৰিব পাৰে এবাউট এনি লিডাৰ যিসকলে মডেল কোড অফ কণ্ডাক্টটো ভাইলেট কৰিছে, ঠিক আছে। আচাৰ সংহিতা যিটো আছে, ইট ইজ এ মোবাইল এপ, ঠিক আছে। চ' এনি চিটিজেন কেন লজ এ কমপ্লেইণ্ট আৰু ফ্লাইং স্কোৱাডছ will then investigate the matter, তেওঁলোকে কি কৰিব, ইনভেষ্টিগেট কৰিব। the status of C vigil can be shared with the C vigil complainant within a specified time limit। so ইয়াত আমি কি কৰিব পাৰোঁ, কমিউনিটি হেড স্পিচ হৈ আছে নেকি, কন্ট্ৰিবিউশ্যন অফ লিকুৱাৰ ড্ৰাগছ, ঠিক আছে, ভোট দিবৰ কাৰণে ভোটৰ কাৰণে তেওঁলোকে লিকুৱাৰ বা ড্ৰাগছ ডিষ্ট্ৰিবিউট কৰি আছে, ডৰাই আছে বা ধমকি দি আছে। ইয়াৰ উপৰি ফ্ৰী বিজ, প্ৰপাৰ্টি ডিফেচমেণ্ট, ফায়াৰ আৰ্মছ ডিছপ্লে, মানি ডিষ্ট্ৰিবিউশ্যন, ট্ৰান্সপৰ্টেশ্যন অফ ভোটাৰ্ছ, ফেক নিউজ, পেইড নিউজ, এই সকলোবোৰ বস্তু যদি কোনোবাই আমি চাই আছোঁ, ইফ ইউ আৰ নটিচিং, তেন্তে কি কৰিব লাগিব, চি ভিজিল এপ মোবাইল এপটো ইনষ্টল কৰি হেনা ইউ লজ এ কমপ্লেইণ্ট। অ'কে, চ' নেক্সট আৰ্টিকেল ৱৰ্ল্ড টিউবাৰক্ল'ছিছ ডেৰ ওপৰত আছে। ৱৰ্ল্ড টিউবাৰক্ল'ছিছ ডেৰ যিটো মানে থিম আছিলে, য়েছ উই কেন এণ্ড টিবি। চ' টিবি ইজ এ ভেৰি ইম্পৰ্টেণ্ট ডিজিজ দেট উই মাষ্ট ন'। Okay,
24th March every year এটো সেলিব্রেট করা হয় আৰু যেটো আমাৰ গোল হয় যেটো 2025 আছে 2025 লৈকে আমাৰ যেটো ওয়ার্ল্ডৰ যেটো টিবি আছে হেটো আমি এলিমিনেট কৰিব লাগে ঠিক আছে সো ওয়্যাৰ এজ দ্য গ্লোবাল ইন্ডিয়াৰ যেটো টিবি এলিমিনেশন টার্গেট হেটো 2025 আৰু গ্লোবাল টার্গেট হল 2030 ঠিক আছে আৰু ইয়াত আমি কি দেখা পাৰো ইন 1882 ৰবাৰ্ট কোচ নামৰ এজন ব্যক্তি তেওঁ প্ৰথমবাৰে যেটো টিবি আছে হেটো ডিসকভাৰ কৰিলে আৰু এটো ইট ইজ কজড বাই Mycobacterium tuberculosis okay so you need to know আজিৰ দিনত যদি আমি কথা কওঁ বহুত বেছি সংখ্যক মানুহ এনেকুৱা আছে যিসকল মানুহে টিবিৰ দ্বাৰা ক্ষতিগ্ৰস্ত হৈ আছে ওয়ার্ল্ড হেলথ অর্গানাইজেশনে কি কৈছে এভৰি ডে 4100 people 4100 people আছে তেওঁলোকে টিবিৰ কাৰণে দে লুজ देयर লাইফ okay আৰু 28000 people they fall ill তেওঁলোকৰ মানে বেমাৰ হয় আৰু যদি ডেথছৰ কথা কওঁ মানে tuberculosis have risen in 2020 মানে 2020 ত সকল মানে আমি for a very long time টিবিৰ পৰা যিমানবোৰ মানুহে ডেথ হৈ আছে সেই নাম্বাৰবোৰ কম হৈ আছিল বাট 10 to 2020 ত এটো নাম্বাৰটো ইনক্ৰিজ হৈছিল কিয়নো পেন্ডেমিক আছিল পেন্ডেমিকত সময়ত আমি কি দেখা পালো সকলোবোৰ যিবোৰ আমাৰ মানে attention আছিল হেতু কোভিডৰ ওপৰত হল সো সেই কাৰণে আমি টিবিৰ ওপৰত ইমান attention দিব নোৱাৰিলো আৰু টিবিৰ লগত জড়িত যিমানবোৰ মানুহৰ দেহান্ত হল হেতু বাঢ়ি গল ঠিক আছে সো ইয়াত 28% অফ টিবি কেसेस ইন দা ওয়ার্ল্ড ইন্ডিয়াত হয় ঠিক আছে সো ইন্ডিয়া টিবি ক্যাপিটাল বুলিও কয় বহুত মানুহে ঠিক আছে therefore world tb day is observed to educate people around the world about diseases tb and its impact tuberculosis or কথা যদি কও mycobacterium tuberculosis দ্বাৰা এটো it gets into your body আৰু যিকোনো আমাৰ বডিৰ যিকোনো অর্গান যিকোনো পার্ট এফেক্ট হ'ব পাৰে সো the most common ones are lungs pleura বা intestine spine brain এই সকলোবোৰ আমাৰ বডি অর্গান এফেক্ট হ'ব পাৰে it is an airborne infection that spreads through close contact so এটো কি হ'ব পাৰে এটো মানে ইয়াক আমি কি বুলি কওঁ কমিউনিকেবল ডিজিজ বুলি কওঁ ঠিক আছে বায়ুৰ সহায়ত এটো কি হয় ট্ৰান্সফাৰ হয় এজনৰ পৰা আন এজনলৈ এই সকলোবোৰ বস্তু টিবিৰ বিষয়ে আমি জানিব লাগিব নেক্সট আৰ্টিকেল হল পাকিস্তান টু সিৰিয়াসলি কনসিডার ৰেস্টোৰিং ট্ৰেড টাইজ উইথ ইন্ডিয়া পাকিস্তানৰ যেটো ফৰেন মিনিষ্টাৰ হয় মোহাম্মদ ইশাকদাৰ তেওঁ লণ্ডনত আছিল তাত কথা পাতোতে তেওঁ কৈছে যে ইন্ডিয়াৰ লগত যেটো আমাৰ ৰিলেশনশিপ যেটো 2019 ৰ পৰা বেয়া হৈ আছে ঠিক আছে প্ৰথমে পুলৱামা এটাক ঠিক আছে তেওঁলোকে পুলৱামা এটাক কৰিলে তাৰ পিছত আমি কি দেখাবলৈ আৰ্টিকেল 370 ইন্ডিয়া এব্ৰগড কৰাৰ পিছত তেওঁলোকে মানে অযথাই কিবা কিবি হৈ আছিল সেই সকলোবোৰ কাৰণৰ কাৰণে আমি কি দেখাবলৈ the relationship has taken a new low তো এই ৰিলেশনশিপটো ৰিভাইভ কৰিবৰ কাৰণে পাকিস্তানৰ নিউ গভৰ্নমেন্টে চেষ্টা কৰি আছে আৰু ইয়াৰ উপৰি আমি কি দেখাবলৈ যেতিয়া শাহবাজ শৰীফ নতুন প্ৰধানমন্ত্ৰী হিচাপে ইলেকশ্যনত জিকিলে তেতিয়া মিস্টাৰ মোদীয়ে তেওঁ কি কৰিছে টুইট কৰিছে ইয়াক কংগ্ৰেচুলেশ্যন কৰিবৰ কাৰণে সো ইট অলসো শোজ দ্যাট देयर इज अ পসিবিলিটি দ্যাট আমাৰ দুটা কান্ট্ৰিৰ যেটো ৰিলেশনশিপ আছে অকনমান ইমপ্ৰুভ হ'ব পাৰে Hunger strike for Ladakh statehood begins in Kargil. Ladakhৰ যেটো statehoodৰ ডিমান্ড আছে এটো মই বহুত সময় ধৰি কৈ আছিলো Government of India কৈছে under article 371 আমি স্পেশাল স্ট্যাটাস দিম ঠিক আছে আমাৰ এটা চ্যানেল আছে সেন্ট্রাল এক্সাম আপডেট বুলি এক্সাম আপডেটস বুলি তাতে আমি মই মানে বহুত ইলাবৰেটলি এইটো টপিকৰ ওপৰত এটা ভিডিও বনাইছো বহুত সৰু হয় ঠিক আছে 10 মিনিটতে পুৰা ডিসকাস কৰি দিছো আৰু লাডাখে কি খুজি আছে যেটো 6 শিডিউল আছে আমাৰ কনস্টিটিউশনাল তাত হেতুত আমি কি কৰিব লাগে লাডাখক এড কৰিব লাগে বুলি তেওঁলোকে কি কৰিছে ডিমান্ড কৰিছে 6 শিডিউলত কোন কোন ষ্টেট আহে আসাম ঠিক আছে মেঘালয় ওকে মিজোৰাম আৰু কি হয় ত্ৰিপুৰা এই চাৰিটা ষ্টেটেই আছে মাত্ৰ ঠিক আছে আৰু অসমত কেইটা মানে 6 শিডিউল ডিস্ট্ৰিক্ট আছে তাৰ ওপৰত apsc 2024 ত কোৱেশ্চন আহিলে ঠিক আছে সো এইবোৰ বস্তু আমি জানিব লাগিব সো তেনেকুৱা লাডাখে কি কৰি আছে তেওঁলোকে পুৰা হাঙ্গাৰ ষ্ট্ৰাইক কৰি আছে আমি কি 6 শিডিউল ষ্টেটাস লাগে বা আমাৰ ষ্টেটহুড লাগে এই সকলোবোৰ বস্তু চলি আছে ঠিক আছে এটো তুমি চাব পাৰা ইয়াৰ উপৰি ৰাছিয়া আমি যদি দেখা পাওঁ ৰাছিয়া নিউজত আছে মস্কো যেটো আছে ৰাছিয়াৰ ক্যাপিটাল হকত আছে এটো হল ৰাছিয়ান পুরা কান্ট্রি ইট ইজ মস্কো ঠিক আছে রাশিয়ার নেবারিং কান্ট্রিবোৰ আমি জানিব লাগে ইয়াত মঙ্গোলিয়া আছে চাইনা আছে কাজাখস্তান আছে ঠিক আছে ইউক্রেন হয় ফিনল্যান্ড হয় এই সকলোবোৰ কান্ট্রি হয় কিন্তু এই মস্কোত কি হৈছে এটা ডেডলি টেরর অ্যাটাক হৈছে এটো আইসিসি কি কৈছে যে তেওঁলোকে মানে ইয়াৰ ৰেসপন্সিবিলিটি লৈছে সো যেটো টেৰৰিজম আছে পুরো ওয়ার্ল্ডৰ কাৰণে ইট ইজ এ বিগ চ্যালেঞ্জ আৰু আমি বহুত সময় ধৰি এনেকুৱা লাগিছিল যে টেৰৰিজমৰ ৰক্ষা কৰিবৰ কাৰণে we have done a lot কিন্তু আমি কি দেখা পাইছো it is again resurging that it's a problem okay
So we'll have to আমি গোটেই ওয়ার্ল্ডৰ যিবোৰ কান্ট্ৰি আছে সকলোবোৰ একেলগে আহি হেনা উইল হ্যাভ টু টেকেল দিস মেনাস অফ টেৰৰিজম ওকে মেজৰ সাকসেছৰ কথা যদি কওঁ ইণ্ডিয়ান নেভি কি কৰিছে সোমালিয়াৰ পৰা 35 সোমালিয়ান পাইৰেট সোমালিয়া কত আছে ইয়াত সোৱা সোমালিয়া হল এইটো ইয়াত তোমাৰ আফ্ৰিকান কন্টিনেন্ট হয় এইটো তাৰ পিছত ইয়াত ইণ্ডিয়া এইটো কান্ট্ৰি হল সোমালিয়া তো সোমালিয়াৰ ফালেদি ইয়াতে কি হয় মানে ইণ্ডিয়ান ওশানৰ পৰা ৰেড সি হৈ হেনা সুইজ কেনাল হৈ হেনা ইউৰোপত কি কৰা হয় ট্ৰেড কৰা হয় ঠিক আছে আৰু ইট ইজ দ্য শৰ্টেষ্ট ট্ৰেড রুট বিটুইন ইউৰোপ এণ্ড এছিয়া এইটো ৰাস্তাত যিমানবোৰ মানে ট্ৰেড কৰা হয় তেতিয়া এই সোমালিয়াৰ পৰা যিবোৰ মানে সাগৰীয় যিবোৰ মানে ডকাইট আছে ঠিক আছে তেওঁলোকে কি কৰে এই শিপবোৰ হাইজাক কৰে তাত যিবোৰ মানে শিপত যিবোৰ মানে ক্ৰু থাকে তেওঁলোকক হাইজাক কৰে তেওঁলোকক মানে ধৰি হেনা ৰেনসম খুজে তো তেওঁলোকে বহুত মানে উৎপাত কৰি আছিল তো ইয়াত আমাৰ গভৰ্নমেন্ট অফ ইণ্ডিয়াৰ যদি কথা কওঁ তেওঁলোকে এইটো ইস্যু বহুত সিৰিয়াসলি লৈছে ঠিক আছে ইয়াৰ পিছত কি দেখা পাইছো অপাৰেশন সংকল্প নামৰ এটা অপাৰেশন লঞ্চ কৰিছে অপাৰেশন সংকল্প আৰু এই পাইৰেটস যিবোৰ আছে যিবোৰ সাগৰীয় যিবোৰ মানে ডকাইট আছে তেওঁলোকক ধৰিছে 35 সোমালিৰ পাইৰেটস তেওঁলোকক ধৰি হেনা মুম্বাইত লৈ আহিছে তেওঁলোকক ইয়াত ইণ্ডিয়াত ট্ৰায়াল কৰা হ'ব ঠিক আছে সো এটো বহুত ইম্পৰ্টেন্ট হয় আৰু যদি আমি সোমালিয়াৰ কথা কওঁ এই যেটো ৰিজন আছে ঠিক আছে দিস ইজ ভেরি ইম্পৰ্টেন্ট ৰিজন গ্লোবাল ট্ৰেডৰ কাৰণে ঠিক আছে ডেইলি আমাৰ কি দেখা পাওঁ হাজাৰে হাজাৰে যেটো মানে ভেসেলস আছে তার মানে ট্রান্সপোর্টেশন হয় সো এটো আমার ম্যাপ একদম বহুত বঢ়িয়া কৈ জানিব লাগিব ঠিক আছে সোমালিয়া আছে ইয়াত জিবুটি আছে ইথিওপিয়া ঠিক আছে ইয়েমেন তাৰ পিছত সৌদি আৰবিয়া তাৰ পিছত ইজিপ্ট এটো সুইজ কেনাল এই সকলোবোৰ বস্তু গালফ অফ এডেন ইয়াত আছে গালফ অফ আকাবা আছে এই সকলোবোৰ বস্তু আমি জানিব লাগিব উইথ ৰেসপেক্ট টু দিস পার্টিকুলার নিউজ পিস ওকে সো as per the article 101 of the United Nations Convention on the Law of the Sea UNCLOS or কথা যদি কওঁ ইয়াৰ যেটো article 101 আছে ইয়াত কি কৈছে maritime piracy যেটো আছে it is when people on private boat or ship commit crimes তো প্রাইভেট বোটৰ যিবোৰ মানে মানুহ থাকে তেওঁলোকে ক্ৰাইম কৰে বাই কিডন্যাপিং ভায়োলেন্স ৰবাৰী এই সকলোবোৰ বস্তু কৰে সো এটো UNCLOS জাসে এটো এটা ট্ৰিটি সাইন কৰা হৈছিল 1982 ঠিক আছে it lays down a comprehensive regime of law and order in the world's oceans and seas যেটো ওয়ার্ল্ডৰ ওশেন বা সি আছে তাত যেটো মানে ল এণ্ড অৰ্ডাৰ বস্তুটো মেইনটেইন কৰিবৰ কাৰণে জীৱনবোৰ মানে পদক্ষেপ লোৱা হৈছে তাত সকলোতকৈ ইম্পৰ্টেন্ট এটা পদক্ষেপ হল UNCLOS ঠিক আছে সো এইবোৰ বস্তু আমি জানিব লাগিব হোৱাট ইজ UNCLOS সোমালিয়াৰ লোকেশন ক'ত হয় সোমালিয়াৰ মানে আশেপাশে কিমানবোৰ কান্ট্ৰি আছে ম্যাপবোৰ আমি ভালকে জানিব লাগিব ইণ্ডিয়াছ পুশ ফৰ EV may lead to surge scale entry of Chinese firms চাইনাৰ আমি ইণ্ডিয়াত ইলেক্ট্ৰনিক ভেহিকল ইন্ট্ৰোডিউস কৰিব চেষ্টা কৰি আছো বা ইন্ট্ৰোডিউস কৰা হৈছে ইয়েটো মানে আমি লাৰ্জ স্কেল প্ৰডাকশন কৰিব খুজি আছো কিন্তু লাৰ্জ স্কেল প্ৰডাকশন কৰিলে কিছুমান মানুহে কৈছে যে Chinese ফাৰ্মে ইয়াত বেনিফিট পাব কিয়নো পুরো ওয়ার্ল্ডত যদি আমি দেখাবো চাইনা হ্যাজ 75% of the world's battery production okay আৰু যদি আমি 40% যেটো মানে 40% of the cost of an EV so most of the যিবোৰ মানে ব্যাটারি প্রোডাকশন আছে এটো চাইনা কৰে এটো আমি কি দেখা পাইছো পুরো ওয়ার্ল্ডত দেখা পাইছো এন্ড চাইনাৰ কথা যদি কওঁ it is also accounts for more than 50% of the global EV production and exports so এই সকলোবোৰ মানে ডেটা সোৱাৰ পিছত আমি কি জানো যে চাইনাৰ যেটো মানে রোল আছে ইন প্রডিউসিং EV it is very important one আৰু চাইনা কি কৰিব ইণ্ডিয়াৰ যেটো মানে EV পলিসি আছে তাৰ পৰা বহুত বেছি সংখ্যক বেনিফিট পাবো ঠিক আছে so moving to next article this is the last article Assam rifle বিষয়ে কালিও এটা আৰ্টিকেল আছিল Assam rifle 189th ৰাইচিনা ডায়লগ হল ঠিক আছে Assam rifle যদি কথা কয় এটো এস্টাবলিশ কৰা হৈছিল ইয়াৰ নাম আছিল কাচাৰ লেভি ইন দা ইয়াৰ 1835 টু যি প্ৰডাক্ট যিবোৰ মানে ট্ৰাইবেল মানুহ আছিল তেওঁলোকে যিবোৰ ই আছিল ব্ৰিটিছৰ সম্পত্তি আছিল প্ৰপাৰ্টি আছিল তাত কি কৰিছে তেওঁলোকে ৰেইড কৰিছিলে ঠিক আছে সেই বস্তুবোৰ ৰক্ষা কৰিবৰ কাৰণে কাচাৰ লেবি বনোৱা হৈছিল দিস ইজ হোৱাট দিস Assam rifle is all about so ইমানখিনি আমি জানিব লাগিব with respect to today's discussion that shall be all for today thank you so much কিবা ডাউট থাকিলে please let me know in the comment box see you in the next video thank you so much bye bye